রাজ্যত যেন এতিয়া গোচৰৰ যুদ্ধ। গৌৰৱ গগৈৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ পত্নীৰ মানহানিৰ গোচৰ, মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল মহিলা কংগ্ৰেছৰ, সাংসদ গৌৰৱ গগৈৰ বিৰুদ্ধে মানহানিৰ গোচৰ, মুখ্যমন্ত্ৰীৰ পত্নী তথা প্ৰাইড ইজ এণ্টাৰটেইনমেণ্ট প্ৰাইভেট লিমিটেডৰ স্বত্বাধিকাৰী ৰেণুকী ভূঞা শৰ্মাৰ, গৌৰৱ গগৈৰ বিৰুদ্ধে 10 কোটি টকাৰ মানহানিৰ গোচৰ, কামৰূপ জিলাৰ দেৱানী আদালতত গোচৰ দাখিল। মুখ্যমন্ত্ৰীৰ পত্নীৰ বিৰুদ্ধে উত্থাপিত ভূমি কেলেংকাৰীৰ অভিযোগ সন্দৰ্ভত সৰব হৈ থকাৰ বাবেই সাংসদ গৌৰৱ গগৈৰ বিৰুদ্ধে তৰিলে মানহানিৰ গোচৰ। আনহাতে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ। মধ্যপ্ৰদেশত দিয়া উচতনিমূলক ভাষণৰ বিৰুদ্ধে এজাহাৰ। আজ মই কমলনাথ জী কো পুছনা চাহতা হুঁ। হনুমান জী কা সময় থা, হনুমান জী নে রাম কে লিয়ে যাকে লঙ্কা কো জ্বালা কে আ গিয়া থা। আজ জব হিন্দু কা উপর বার বার অপমান হো রহা হে, কমলনাথ জী আপ আগর হনুমান কা ভক্ত হে, আপ যাকে তেন জনপদ কো জ্বালা কে আ যাইয়ে কি ইহাঁ সে হিন্দু বিরোধী বয়ান কো আপ বন্ধ করো। দিসপুর থানাত এজাহার দাখিল কংগ্রেস সভানেত্রী মীরাবর ঠাকুরর। 18 তারিখে তেখেতে মধ্যপ্রদেশত এটা কথা কৈছে যে কমলনাথ ডাঙরিয়াক কৈছে যে টেন জনপদটো জ্বলাই দিব লাগে। টেন জনপদটোত কোন থাকে? আমাৰ মাননীয় নেত্রী সোনিয়া গান্ধী ডাঙরিয়ানী থাকে। সুপ্রিম কোর্টে কৈছে যে ঘৃণা বৈষবাস্প বা ধর্মীয় উন্মাদনতা সৃষ্টি হওয়া কোনো কথাই কব নোৱাৰে, আৰু তেনেকুৱা কথা যদি কয় পুলিশে চৌমত কেস লব পাৰে। আমি অতি লজ্জা পাইছো অসমৰ মুখ্যমন্ত্রী এনেকে বাহিৰত গৈ অভদ্র আচরণ কৰাটো গোটেই অসমীয়া সমাজৰ কাৰণে লজ্জানত কথা। সেইকাৰণে আমি আজি দিসপুর থানাত এখন এজাহাৰ দিছো। আনহাতে গৌৰৱ গগৈৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ পত্নীয়ে দিয়া মানহানি গোচৰ সন্দৰ্ভত কংগ্ৰেছ নেত্রী মীৰাবৰ ঠাকুৰৰ প্ৰতিক্ৰিয়া, ইতিমধ্যে মান হেৰুৱাইছে মুখ্যমন্ত্ৰীৰ পৰিয়ালে। গৌৰৱ গগৈ ডাঙৰীয়াৰ ওপৰত যিটো মানহানি গোচৰ তেওঁ পত্নীয়ে কৰিছে, ইতিমধ্যে মই আগতেই কৈছোঁ যে মুখ্যমন্ত্ৰীজনে আৰু তেওঁ পৰিয়ালে নিজৰ মান কেতিয়াবাই হেৰুৱাইছে। এতিয়া মানহানি গোচৰ তেওঁলোকে গৌৰৱ গগৈৰ ওচৰত কৰিব নালাগে, মান মুখ্যমন্ত্ৰীৰ পৰিয়ালে কেতিয়াবাই হেৰুৱাইছে। উল্লেখযোগ্য যে ৰাজস্থান আৰু মধ্যপ্ৰদেশত জনসভাত অংশ লৈ বহু বিতৰ্কিত মন্তব্য কৰি আহিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'বলৈ আহ্বান জনাই কংগ্ৰেছ নেতা কমলনাথলৈ পত্ৰ প্ৰেৰণ কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।